কৰোনা ভাঙিছে চাছী মেৰুদণ্ড কৰনাৰ ভয়াৱহতা দৃষ্টিৰে ৰখি কেতিয়া যা ফলত চাছি হ'ল অনেক ক্ষতি আমি চিধাচল আছে একো জমিৰে আম পাখে এক চাছী অহি প্ৰফুল্ল মল্লিক সিধা আলোচনা কৰিব প্ৰফুল্ল বাবু আপোনালোকে অৰ্গছ নিউজ কু স্বাগত কৰিছোঁ ক' কয়ে কেতে একৰ চাছ জমি কৰি সব ফচল লাগে কেতিয়ে ক্ষতি হ'ল লাভ হ'ল ক' কয়ে আজি আমি তিনি চাৰি একৰ চাছ কৰিছোঁ স্থেৰে টমটৰ আগ কাকুড়ি ভেণ্ডি এতিয়া লগাইছোঁ কিন্তু ৰোগ যা যেতিয়া ফলি থাকে টমেট' পূৰা শস্তা হৈগা পচা টকা সতুৰি টকা এবাৰ শেটানে ট্ৰেই নেওচোন জাতিকি যিহেতু লোক আছো নহ'লে ৰোগ ভয়ৰে তে আমাৰ অসুবিধা হ'ল শীত ভণ্ডাৰ তেতিয়াহ'লে আমি বিলাতি ৰখি পাৰোঁ সেই পাৰ নে নাই দুইটা হৈছিল সেই নষ্ট হৈগল তাক আও তিয়াৰ হৈ পাৰ নে হৈ পাৰা আমি মানে সাহায্য পাওঁ তু আৰু আও যা লগাইছোঁ কাকুড়ি ৰোগ দেখন্ত কেতিয়া ৰোগ হৈছি এতিয়া औ ओष पके पके भी से रोग भे भी भल फल बैगन जहाँ फल्ला पोकरा बेस है जिते औषध भी सी कंट्रोल हो जाए शस्तारे जा आसू नाई शस्ता एस चालीस हजार खर्च होती है कौन लाभ लाभ तो प्राय अल्प हो कि आई

আজি চাছ আজি কাকী চলু আজি কিছু তলা নাই বন্দ লকডাউন সকাশে আজি কি আছিল বস্তু কেৱল হল কৰোঁ কখাৰ লাভা দেখি আগবাঢ়ি কিছু হৈ যাব এয়া মই ভাবি যথেষ্ট আ ঔষধ পকা সকালে আমি চাছ কৰি যি দুখ চুখ চলু আছে মিলা চৰকাৰ কিছু উপকৃত হুন্তু କରୋନା ସମୟରେ ଯେତିକି ଦୁଃଖ ଦେଇଛି ସାଧାରଣ ଜନତାଙ୍କୁ ବିଶ୍ୱବାସୀଙ୍କୁ ମଧ୍ୟ ସେତିକି ଦୁଃଖ ପହଞ୍ଚାଇଛି ଏବଂ ଚାଷୀ କୂଳ ସମ୍ପୂର୍ଣ୍ଣ ଭୁଷୁଡ଼ି ଯାଇଛି ଆଠଗଡ଼ ଅଞ୍ଚଳରେ ଯଦି କହିବା ସ୍ୱର୍ଗତ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଜାନକୀ ବଲ୍ଲଭ ପଟ୍ଟନାୟକଙ୍କ ସମୟରେ ହୋଇଥିଲା ଏକ ଶୀତଳ ଭଣ୍ଡାର ଆଜି ତାହା ସମ୍ପୂର୍ଣ୍ଣ ଭୂତକୋଟି ପାଲଟିଛି ଚାଷୀମାନେ ମଧ୍ୟ ଅଭିଯୋଗ କରୁଛନ୍ତି ଶୀତଳ ଭଣ୍ଡାରଟିଏ ଚାଲୁ କରିବା ପାଇଁ ଆଜ୍ଞା କହିବେ ଶୀତଳ ଭଣ୍ଡାର ଯଦି ଚାଲୁ କରାଯାଆନ୍ତା କ'ଣ କ'ଣ ସବୁ ସୁବିଧା ହୋଇପାରନ୍ତା ଶୀତଳ ଭଣ୍ଡାର ଚାଲୁ ହୁଅନ୍ତା ଆମର ଶସ୍ତା ସମୟରେ आम से लेकिन बिलाती किन्न्य जो फसल हूँ रखिपारं तो तो जो भल रेट आस बी आम चली पारूटार नाई तेनाली बिका बाध्यो आ कौन करते कौन कम दुख सुख चलु जी इनकम से चल आम चाष कर चलिया कथ तेज मिले से चलु सीधा साल शुणुले তো চাষী কেউভাবে ভাবে তাঁক দুঃখ প্রকাশ করুলে শীতল ভণ্ডার অভাব চাষীরা মেদণ্ড সম্পূর্ণ ভাঙি যাই তিন চারি একর ফসল করছেন ক্ষতি সহি করোনা সময় কে গ্রাহক আসু না কি যা ফল চাষী মেদণ্ড সম্পূর্ণ ভাঙ্গি যাই সরকার যদি শীতল ভণ্ডার চালু করতে এবং চাষী হিত উদ্দেশ্যে কিছু কাজ করতে তবে চাষী নিশ্চিতভাবে উপকৃত পাঁতে আঠগড়ু সুশান্ত সাউ অর্গস নিউজ